Hello everyone and welcome back to my channel Minal Vlogs. তো এই ভিডিও আৰম্ভ হৈছে লাষ্ট ব্লগৰ পৰা লাষ্ট ব্লগটো জুনে চাইছিলে হেতে গম পাব এটো পার্ট 2 হয় ওয়ান আপ রাইডৰ তো এটো আৰম্ভ হৈছে পাহাৰতলিৰ পৰা এতিয়া আমি যাম গুৱাহাটী লৈকে আৰু গম পাইছিলে লাষ্ট ভিডিওটো যে ডিম্পু ড্ৰোনটো অলপমান মানে বেয়া উৰিব মানে বেয়া হৈ গৈছিল কিবা এটা বস্তু তো এটো বেয়া হৈছে বাৰু এটো ঠিক কৰাম বাৰু তো পার্ট 2 টো চাও এতিয়া আমি যাম গুৱাহাটী লৈকে তো লগ পাম ডাইৰেক্ট আপোনালোকে মটৰ ব্লগিংত নহলে অ মটৰ ব্লগিং নহয় নহয় ডাইৰেক্ট শতত লগ পাম কাৰণ এতিয়া বাইক চলাব ডিম্পুই বলক আৰু এতিয়া আমি গৈছো গুৱাহাটী ফালে কিন্তু গুৱাহাটী যোৱাৰ আগতে আমি যাম ওয়াইৰলেছ বুলি জায়গা এটা আছে লৰাজনে বোলে বহুত ধুনীয়া জায়গা বোলে পাহাৰৰ ওপৰত তো তাত যাব পাৰ আৰু তাৰ পৰা ভিডিঅ' চাওঁ কেনেকুৱা ইনেও গোৱালপাৰাখন বহুত বেছি ধুনীয়া আপোনালোকে দেখিছে ভিডিঅ'ত আৰু কোনোবা যদি আহি পোৱা নাই তেওঁলোকে প্লিজ আহক প্লিজ মানে সঁচাকৈ আহক সঁচাকৈ বহুত ধুনীয়া জেগা হয় আৰু এতিয়া ওয়াইৰলেছলৈকে যাওঁ আৰু তাৰ পৰা কেনেকুৱা কি ভিউ হয় দেখাম অ' ভাই কি জেগা হে ছিকিমৰ ৰাস্তা দেখোন আপ পুৰা তো এইখন বন্ধ বন্ধ মানে গেটত তলা মারা নাই খোলা আছে কিন্তু যেহেতুকে গভর্নমেন্ট প্রপার্টি আমি ভিতর তেনকে সুমাই না যাও কারণ বেয়া কথা যদি কিবা কই দিয়ে তো এইটো নহল বাৰু তো এতিয়া যাম গুৱাহাটী লৈকে আৰু ৰাস্তাত যিখিনি পাৰো দেখাম আৰু ক'ৰবাত খাব লাগিব প্ৰথমতে আমি ৰখি গাড়ী ঘূৰা বলা উপায় নাই আৰু বলা তো এতিয়া আমি গোৱালপাৰাৰ মেইন টাউনৰ ভিতৰতে গৈ আছোঁ আৰু চিধাই যাব লাগিব চাগে গুৱাহাটীলৈকে এটা বেলেগ ৰাস্তা চৰ্টকাট এটা আছিল ধৰক য'ত জাম টাম নাছিল পাহাৰতলিৰ পৰা চিধা যদি যাওঁ তেনেকৈ যাব পাৰি গুৱাহাটী কি চিধা না কিন্তু আমি ভাবিলোঁ টাউনৰ ভিতৰতে যাওঁ বেছি ভাল লাগিব অলপ ট্ৰেফিক জাম টাম আছে বাৰু নোহোৱা নহয় আগতে আহিছোঁ যদিও আগতে ইমান ঘূৰা নাই তাৰমানে আজি যিমানখিনি মানে ভালকৈ ঘূৰিলোঁ পাহাৰতলি গ'লোঁ আজি গোৱালপাৰা টাউন হৈ আগত গৈছোঁ গুৱাহাটী যাম এই ৰাস্তাটোৰে তো আজি বেছি ভাল লাগিছে এতিয়া টাইম হৈছে 10:30 আৰু গুৱাহাটীলৈকে আপোনাৰ 140 কিলোমিটাৰ হয় গোৱালপাৰাৰ পৰা নামি জোৰছোঁ ইয়াৰ পৰা 140 কিলোমিটাৰ হয় তো আগত কিবা এটা খাব লাগিব ৰাতিপুৱা এই চাহ আৰু পিঠা খালোঁ তাৰপিছত একো খোৱা নাই বাৰু অলপ জাম টাম খতম হৈ লওক জাম টাম খতম হৈ যোৱাৰ পিছত আগত ৰখি কিনে দুইটা কিবা খাই ল'ব লাগিব Everybody knows that I'm breaking down. Everybody knows I ain't faking now. Everybody knows my heart's faking now. Yeah, she hates me now. I made mistakes, but now I don't ever wanna be alone. I don't really ever feel at home. So, গোৱালপাৰা টাউন পাৰ কৰি আমি মেইন হাইৱে'ত উঠিলোঁ গুৱাহাটী যোৱা আৰু ইয়াৰ পৰা দুধনৈ 20 কিলোমিটাৰ আছে দুধনৈৰ পিছত চাগে পাম বকো ছয়গাঁও পলাশবাৰী গুৱাহাটী তো দুধনৈ আছে 20 কিলোমিটাৰ আৰু বম ভোক লাগিছে সঁচা কথা ক'ব গ'লে ভাবিছোঁ অলপমান আগত যদি কিবা পাওঁ তাতে একবাৰ ৰখাই খাই দিম একেলগে দুইটাই আৰু লাষ্ট ব্লগটো চাই গম পাইছিলে কৈছিলে যে এইটো মানে ব্লগ মানে কি জাষ্ট ৰাইড আৰু এটা সেই দুইটাৰ আমাৰ দুইটাৰ মূৰৰ ডিম্পুৰ বেলেগ একো নাই হাইৱে হাইৱে আহিছোঁ হাইৱে হাইৱে ডাইৰেক্ট বাহিৰে গুচি গৈছোঁ আৰু গোৱালপাৰাখনত একদিন সঁচাকৈ আহিম নিশ্চয় আহিম ডিম্পু আহিব মই আহিম একেলগে আহিম দুইটাই গোৱালপাৰাখন ভালকৈ অলপ এক্সপ্ল'ৰ কৰিম ভালকৈ দেখাম গোৱালপাৰাখন আজি মানে এনেই ওপৰে ওপৰে দেখুৱাৰ নিচিনা হৈছে আপোনালোকক যিহেতুকে ৰাইডৰ আছোঁ তো ৰাইডৰ কথাই অলপমান কওঁ আপোনালোকক আজিকালি মানে কি হৈছে বহুত ল'ৰা ছোৱালী দেখিছোঁ ছোৱালীবোৰেও কৈছোঁ কাৰণ ছোৱালীবোৰেও ৰাইড কৰে তো চবকে কৈছোঁ যোনে ৰাইড কৰে বা ৰাইড কৰিম বুলি ভাবি আছে বহুতৰ মাইণ্ডচেটটো এনেকুৱা হৈ গৈছে যে ৰাইডিং জেকেট ৰাইডিং গিয়াৰখিনি নহ'লে আমি ৰাইড কৰিব নোৱাৰিম ভাল নালাগে লাজ লাগে মানে এইটো কেনেকুৱা কথা আৰু মই মানে বহুতৰ মুখত শুনিছোঁ এইটো সেইকাৰণে কৈছোঁ ৰাইডিং গিয়াৰটো কিহৰ কাৰণে লাগে আপোনাক ছেফটিৰ কাৰণে যেন আপুনি ছেফ থাকে ছাপ'জ আৰু একো নহওক বাৰু কেতিয়াবা ছাপ'জ কিবা এক্সিডেণ্ট হ'ল বা কিবা হ'ল তেতিয়া কি হয় আপুনি ছেফ থাকিব সেইকাৰণে ৰাইডিং গিয়াৰখিনি লাগে কিন্তু বাকী ৰাইডিং জেকেট ৰাইডিং পেণ্ট ৰাইডিং বুট মানে বহুতে ভাবে যে এইখিনি নহ'লে ৰাইড কৰিব নোৱাৰি ভাল নালাগিব ৰাইড কৰিব আৰে ভাই ৰাইড কৰাৰ কাৰণে পেচেণ্ট লাগে ৰাইডৰ ৰাইড কৰা পেচেণ্টটো থাকিব লাগিব আপোনাৰ আৰু বাইকখন লাগিব এতিয়া আৰু বহুতে এনেকুৱা ভাবে যে এ ভাই মোৰ 150 চিচিৰ বাইক 100 চিচিৰ বাইকে নাযাওঁ দে ৰাইডত ভাল নালাগে অমুক তমুক তো সেইটোৱে কথা পেচেণ্ট লাগিব বাইকো একো মেটাৰ নকৰে মানুহে প্লেটিনা পেচন লৈ লাডাখ মাৰি আছে আৰু কি হ'ব তাৰমানে কি কি মাথাত সোমাই লৈছে তাৰমানে কিছুমানে তো তেনেকুৱা একো কথা নহয় যদি ৰাইড কৰিব সঁচাকৈ ইচ্ছা আছে বা মন আছে বা পেচেণ্ট আছে ৰাইড কৰাৰ তো ৰাইড কৰা হেলমেট জোতা এই দুটা মেণ্ডেটৰী এই দুটা পিন্ধা আৰু বাকী ৰাইডিং জেকেট তুমি যদি পাৰা বোলো ৰাইডিং জেকেট এটা ল'ব পাৰোঁ মই লোৱা ৰাইডিং পেণ্ট ল'ব পাৰা লোৱা নো ইছ্যু হ'লেতো আৰু ভাল কিন্তু যদি পাৰা নাই তেতিয়াও তুমি ৰাইড কৰিব পাৰা একো প্ৰব্লেম নাই সেইটোৱে কথা আৰু মই মানে এইটো কথা কম কম বুলি আগৰ ভাবি আছিলোঁ কোৱা নাছিলোঁ কিন্তু আজি আৰু যিহেতুকে একো তেনেকৈ এক্সপ্ল'ৰ কৰা হোৱা নাই অকল ৰাইড কৰি আছোঁ এনেই ভাবিছোঁ ৰাইডৰ মাজতে কথাখিনি কৈ দিওঁ আপোনালোকক তো সেয়ে আৰু আৰু বহুত ধুনীয়া হাইৱে'টো দুখন
তো কুইহারো রক দেখিছো ইপালে হেটু মারি দিম এতিয়া একলাস একলাস দুইটাই অলপ ছায়াও আছে ইয়াতে পুরা টেম্পুতে আছে দেখুন পুরা একদম মজা তো এতিয়া সুন্দরকে কুইহারো রক্স ইয়াতে খাইলাম অলপ জিরাম 5 10 মিনিট আর তার পিছত গুহাটি লৈকে উলাম আমি আহি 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 আমি আহি পেলো দুধনৈ টাউন কিন্তু আজি আৰু বেছি দেখাব নোৱাৰিম যিটোকে আজি বাহিৰে বাহিৰে গৈ আছো আমি তুমি দুধনৈ টাউনটো পাৰ কৰি আহিলো আৰু এতিয়া আছো হোটেলৰ অন্ধানত হোটেল মানে ৰেষ্টুৰেণ্ট এটা খাব মন আছিল কল্লা চলা তো দেখা চাদা তো কি কাৰণে ধৰ ৰুটি ভাত চাত খাব মন আছিল বুলি ভোক লাগি এতিয়া অলপ আগুৱাই গৈছো খাই খাই গৈছো লাহে লাহে ৰাস্তাৰে গৈ থাকোঁতে মাজতে ৰখিলোঁ কাৰণ বহুত ধুনীয়া বস্তু দেখিলোঁ চাওক কিমান ডাঙৰ মা কালীৰ মূৰ্তি হয় এইটো ৰ'ব মই বেক কেমেৰাৰে আপোনাক দেখাই আছোঁ চাওক কিমান ডাঙৰ মা কালীৰ মূৰ্তিটো তো এটা সেৱা এটা কৰিলোঁ যেন ভালে ভালে ঘৰলৈ গৈ পাওঁ দুইটাই আমি ময়ৰ টিম্পুৱে আৰু আপোনালোকে সেৱা এটা কৰি লওক কেমেৰাৰ ভিতৰত পৰাই যেন সকলোৱে ভালকৈ থাকক আৰু যেন কৰোণাটো সোনকালে খতম হৈ যাওক তো সেই এতিয়া ইয়াৰ পৰা ওলাওঁ আৰু আগত ধাবা চাবা চাওঁ সোনকালে কিবা এটা খাবলৈ অলপমান জিৰাম আৰু তাৰপিছত আকৌ আমাৰ ৰাইডটো ষ্টাৰ্ট কৰিম মানে খাই লৈ উঠি কিনে তো বলক Really understand myself. I don't really understand, need help. I don't wanna be left on the shelf. Couldn't even hear me yet. এই ভিডিওটা কিছু মানে বোরিং পাব পারে বোরিং কারণ হাইওয়েতে আছো বিলে কত যোৱা নাই এই ভিডিও আৰম্ভণিতে কৈছিলোঁ যে এইটো খালি হাইওয়ে ৰাইড হ'ব এনেই আৰু ট্ৰায়েল এটা মাৰি আছো মই আৰু ই ক'ৰবাত দূৰত গ'লে পাৰিম নে নোৱাৰি আমি সেয়ে যেনেকৈ দূৰত ৰাইডত যোৱাৰ আগতে বাইকখন এবাৰ চেক আপ কৰাব লাগে মানে চাৰ্ভিচিং টাৰ্ভিচিং চাই ল'ব লাগে প্ৰব্লেম আছে নে নাই তেনেকৈ আজি বডিটোৰ চাৰ্ভিচিং কৰা নিচিনা হৈছে আমাৰ মানে চাই আছোঁ কিবা প্ৰব্লেম পাওঁ নে নাপাওঁ প্ৰব্লেম এটাটো পালোঁ বাৰু ইয়াত ড্ৰোনটোৰ কিবা এটা প্ৰব্লেম হৈছে সেইটো ঠিক কৰাব লাগিব আৰু ছেকেণ্ড প্ৰব্লেমটো মই পাইছোঁ মোৰ হেলমেটটোৰ এই প্ৰব্লেমটো আগতে পাইছিলোঁ মানে কি হৈছে হেলমেটটো বেছি হেভি ৱেইট গোবৰটো লগোৱাৰ পিছত আৰু বেছি হেভি হৈ যায় গলটো বিষাই যদি বেছিকৈ চলাই থাকোঁ তো নেক্সট ৰাইডৰ আগতে হেলমেট এটা ল'ব লাগিব কিজানি যদি পাৰোঁ চাওঁ তো আৰু চবতকৈ ডাঙৰ কথাটো হৈছে বৰ্তমান গোবৰৰ চাৰ্জটো মোৰ খতম হৈ আহিব ধৰিছে চাৰ্জটো ঠিকেই দিছিলোঁ ৰাতিপুৱা আৰু আজিকালি ইমান জলদি খতম হ'ব ধৰিছে চাৰ্জটো এইটোৰো নাটক ধৰিছে কিবা দেখাব লাগিব এইটোকো এতিয়া বৰ্তমান চাৰ্জ আছে 9% কিবাকৈ যদি গুৱাহাটী গৈ পালোঁ হয় তেতিয়া ভাল আছিল মানে ব্লগ কৰি কৰি বা আপোনালোকৰ শ্বৰ্টত দেখাই কিনে মই গুৱাহাটী আহোঁ গুৱাহাটী বা ঘৰত যাওঁ সেই দেখিয়ে থাকে কিন্তু এইটো ৰাস্তা গুৱাহাটীলৈকে আজিলৈকে অহা নাই আজি ফাৰ্ষ্ট টাইম তো ভালকৈ শ্বৰ্টত ল'ব পাৰিলে ভাল লাগিল হয় আৰু ভালকৈ যদি মটৰ ব্লগ কৰিব পাৰিলোঁ হয় আৰু অলপ মই আগত 9% আছে টানি তুনি কিবাকৈ যদি নিব পাৰোঁ গুৱাহাটীলৈকে নিব লাগিব ইয়াৰ গোবৰটোক তো গৈ থাকোঁতে আকৌ ৰাস্তাৰ মাজত অলপমান ৰখিলোঁ দুইটাই আৰু চাওক কি ধুনীয়া ভিউ গাড়ী আহি আছে ৰ'ব অলপমান ৰ'ব গাড়ী দুখন গৈ লওঁ তাৰপিছত কৈ আছোঁ তাৰমানে ৰাস্তাটো ইমান বেছি ধুনীয়া আজি কেনেকুৱা কেনেকুৱা ফিলিং লাগিছে মানে ক'ব নোৱাৰোঁ এইখিনিত লাগিছে ধৰক কাজিৰঙাৰ মাজেৰে গৈ আছোঁ আমি তাত লাগিছিল ক'ৰবাত শিলচৰ ছিকিমৰ নিচিনা লাগিছিল আৰু যোনটো টাউন তাৰমানে গোৱালপাৰা টাউন তাত লাগিছে আৰু ধৰক মেঘালয় ফিলিংছটো আহিছে তাৰমানে পাহাৰৰ মাজেৰে যে ঘৰ ধুনীয়া ধুনীয়া ঘৰ মানে এইটো চাই আগতে অহা নাছিলোঁ আজি আহিছোঁ সঁচাকৈ বহুত ভাল লাগিছে আৰু আপোনালোক আহক আহি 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 পালোঁ ধাবাখনত বাজৰি হোটেল ইয়াতে ভাতটো খাইলোঁ আৰু খাই লৈ ইয়াৰ পৰা অলপমান জিৰাই ওলাম আৰু গুৱাহাটীলৈকে ইয়াৰ পৰা গুৱাহাটী ধৰক আৰু প্ৰায় 80 কিলোমিটাৰমান আছে তাৰপিছত ঘৰো যাব লাগিব আমি তো বাজৈত ভাত খোৱাৰ পিছত আমি আহি আছোঁ বকো পালোঁ বকোলৈ ছয়গাঁও আৰু এতিয়া নাজানো ছয়গাঁও পাৰ কৰি এতিয়া গৈছোঁ গুৱাহাটীলৈকে আৰু ইয়াৰ পৰা প্ৰায় 30 কিলোমিটাৰমান আছে গুৱাহাটীলৈকে গোবৰ চাৰ্জ নোহোৱা হৈ গৈছে মই কৈছিলোঁ 9% চাৰ্জ আছিল আৰু নিব নোৱাৰিলোঁ গুৱাহাটীলৈকে গোবৰটো চাৰ্জ দিলোঁ অলপমান আৰু এতিয়া আপোনাৰ পাৰ হ'লোঁ ছয়গাঁও গুৱাহাটীলৈকে যাওঁ এতিয়া অলপমান ডিম্পু বাইকখন চলাব অলপ পিছত মই মটৰ ব্লগ কৰিম তেতিয়া গম পাব এতিয়া অলপ চট লওঁ চাওঁ আপোনালোকে তো পাঠশালাৰ পৰা গোৱালপাৰা হৈ গুৱাহাটীলৈকে মোটামুটি আমাৰ ৰাউণ্ডটো কমপ্লিট হ'বই আৰু কাৰণ গুৱাহাটীৰ পৰা আমাৰ ঘৰলৈকে বেছি দূৰ নহয় আমাৰ ঘৰ গৈ পোৱাৰ পিছত এই ৰাইডটো কমপ্লিট হ'ব আৰু এটা ৰাউণ্ড পূৰা কমপ্লিট হৈ যাব আমাৰ আৰু আজিৰ দিনটোত আমি ব্ৰহ্মপুত্ৰ নদীটো দুইবাৰ পাৰ কৰিলোঁ প্ৰথমবাৰ দেখিছে ফাৰ্ষ্ট ভিডিঅ'টোত নৰনাৰায়ণা সেতু ব্ৰিজখনৰে কৰিছিলোঁ আৰু এইবাৰ কৰি আছোঁ পাৰ শৰাইঘাট ব্ৰিজেৰে বাপৰে আহি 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 শৰাইঘাট ব্ৰিজখন পাৰ কৰিলোঁ আৰু এতিয়া গৈছোঁ ঘৰলৈকে ঘৰলৈকে আৰু কিমান কিলোমিটাৰ আৰু বেছি কিলোমিটাৰ নাই 70-80 কিলোমিটাৰমান আছে নেকি এতিয়া পালোঁ চাংচাৰী মানে চাংচাৰী ক্ৰছ কৰিলোঁ বাইহাটা পাম বাইহাটালৈকে আৰু 7 কিলোমিটাৰমান আছে ইয়াৰ পৰা 7-6 কিলোমিটাৰমান আছে
আৰু ৰাইডটো এতিয়া লৈকে বহুত ধুনিয়া গৈছে আৰু সঁচাকৈ ভাল লাগিলে যে বহুত দিনৰ মূৰত আৰু টোটেল কিলোমিটাৰ যদি 370 কিমান হ'ব এতিয়া বাজিছে 2:30 আমি যদি গোৱালপাৰা যদি অলপমান টাইম নৰখিলো হয় বা গোৱালপাৰা যদি অলপ ইফাল ইফাল নকৰিলো হয় বা লাহে লাহে যদি নাহিলো হয় আমি চাগে এটা দুটা মানত ঘৰ আহিবলৈ হয় কাৰণ এনেইতো ক'তো ৰখাই নাই যে খালি গোৱালপাৰাতে যে অলপমান ৰখিলোঁ আৰু তাতে তাৰ পৰা যে অলপমান লাহে লাহে আহি আছিলোঁ অলপ টাইমটো যোৱাৰ কাৰণে গোৱালপাৰাৰ বা গোৱালপাৰাৰ বা গুৱাহাটীলৈকে ৰাস্তাটো বহুত ধুনীয়া হয় মাজতে অলপমান বেয়া আছে বুকু পাৰ কৰি কিনে বুকু আৰু ছয়গাঁও পাৰ কৰি চাগে ছয়গাঁও পাৰ কৰি কিনে চাগে অলপমান ৰাস্তাটো বেয়া আছে বাকী চব ঠিক আৰু ভাগৰ ভাগৰ লগা নাই বাৰু কিন্তু কি হয় ডমিনাৰৰ পিছৰ চিটত বহিব নোৱাৰি পিছৰ চিটটো একদম সৰু আৰু ইমান ঠিক নহয় বহাৰ কাৰণে তো পিছৰ চিটত বহিলে অলপমান মানে আৰু বুজক আৰু বিষায় তাৰমানে I'm alone, I'm alright. It's so cold. আহি পালোঁ নলবাৰী নলবাৰী জাষ্ট ক্ৰছ কৰিলোঁ ভাবিছিলোঁ গধূলি চাকা প্ৰণীতাত খাম নলবাৰীত কিন্তু নলবাৰী 3টাতে পাৰ কৰিলোঁ এতিয়া বাজিছে 3:10 হ'ল 3:10 নলবাৰী পাৰ হ'ল সেইকাৰণে আৰু ক'ত চাহ হ'ব এতিয়া আৰু দুপৰীয়া চাহ খোৱা টাইম চাই নাথাকে বাৰু কিন্তু ইচ্ছা নাই আৰু দুপৰীয়া ভাবিছিলোঁ গধূলি হ'লে তাত চাহটো খাই আহিম কিন্তু নহ'ল একো নাই ডাইৰেক্ট এতিয়া ঘৰলৈকে যাম আৰু তো আহি পালোঁ ঘৰ ঘৰ আহি পালোঁ মানে চকটোৰে সোমাম সোমালেতো আৰু ঘৰটো পামেই আৰু তাৰপিছত ফাইনেলি চব ঠিকে থাকে গ'ল আৰু মজাকে ঘৰ আহি পালোঁ ভাবিছিলোঁ 4টামানত পাম কিন্তু নহয় 3:30 বজা নাই এতিয়ালৈকে 3:25 হৈছে আমাৰ প্ৰায় 7.5 ঘণ্টাৰ ভিতৰত মানে আহি পাই গ'লোঁ আমি ঘৰলৈকে 360 কিলোমিটাৰ কমপ্লিট 7.5 ঘণ্টা তাতে আৰু ৰখিছোঁ গোৱালপাৰাত বহুত টাইম ৰখিছোঁ তাত লাহে লাহে আহিছোঁ তথাপিও আহি পালোঁ আৰু আৰু যি কি নহওক এইটো ভিডিঅ' চিম্পল আৰু হাবেদে আছিল তো বেলেগ একো নকয় যদি ভিডিঅ' ইয়ালৈকে চাই ভাল ভাল লাগিছে চাই মানে গোটেইখিনি কৰক আৰু যদি এতিয়ালৈকে মিছন ফ'ল' কৰা নাই ইনষ্টাগ্ৰাম ফ'ল' কৰক লিংক ডিচক্ৰিপশ্যনত আছে তো সকলোকে লগ পাম নেক্সট ভ্লগত টিল দে সকলোৱে ভালকৈ থকা জীৱনৰ এটা ভুল আৰু